আজিৰ এই ভিডিঅ'ত আলোচনা কৰিম আজি হৈ যোৱা নগাঁও ডিষ্ট্ৰিক্টৰ প্ৰি ফাইনেল এক্সামৰ বি সিৰিজৰ মেথছৰ কুৱেশ্যন পেপাৰটো ইয়াতে 45টা MCQ যে কোনটো অপশ্যন শুদ্ধ হ'ব। ইয়াৰ পিছৰ ভিডিঅ'ত মই MCQ গোটেইকেইটা মই ভালকৈ কৰাই দিম, গোটেই পেপাৰটো মই কৰাই দিম বাৰু। ইয়াৰ পিছৰ ভিডিঅ'ত গোটেই পেপাৰটো মই কৰাই দিম, গোটেই পেপাৰৰ মই সলিউশ্যনটো দিম। তো বৰ্তমান MCQ কেইটাৰ কোনটো শুদ্ধ অপশ্যন চিন দি লোৱা। 1 নম্বৰ যিটো প্ৰশ্ন ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ। 2 নম্বৰ ইয়াৰ হৈছে অপশ্যন ইয়াৰো এক্স অক্ষৰ ওপৰত থকা যিকোনো বিন্দুৰ স্থানাংক দিছে x,0। 3 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি। তাৰপিছত 4 নম্বৰ প্ৰশ্নৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ। তাৰপিছত 5 নম্বৰটোৰ হৈছে অপশ্যন এ। 6 নম্বৰ যিটো প্ৰশ্ন আছিল ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ। 7 নম্বৰ যিটো প্ৰশ্ন ইয়াৰ শুদ্ধ অপশ্যনটো হৈছিল অপশ্যন বি। আৰু 8 নম্বৰ যিটো প্ৰশ্ন এটা বৃত্তৰ কেন্দ্ৰ আৰু ব্যাসাৰ্ধ যদি 5 হয় তে তলৰ কোনটো সত্য হ'ব। এইটো হ'ব আমাৰ অপশ্যন বি। এইটো যে প্ৰতিযোৰ সমান্তৰাল স্পৰ্শৰ মাজৰ দূৰত্ব 10 হ'ব। তাৰপিছত কুৱেশ্যন নম্বৰ 9ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন 4, অপশ্যন ডি 4। কুৱেশ্যন নম্বৰ 10ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ। 11টো অলপ মিলোৱা আহিছিল, ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ। মই পিছৰ ভিডিঅ'ত এই আটাইবোৰ কৰাই দিম, ভালকৈ বুজাই মই কৰাই যাম। বৰ্তমান খালি কোনটো শুদ্ধ অপশ্যন এইটো চিন দি লোৱা। কুৱেশ্যন নম্বৰ 12ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি 2:3। দুটা গোলকৰ আয়তনৰ অনুপাত সুধিছে দিয়া আছে আৰু সিহঁতৰ ব্যাসাৰ্ধৰ অনুপাতটো উলিয়াব দিছে। এইটো 13 লেচনৰ অংক হয়। কুৱেশ্যন নম্বৰ 12, দুটা গোলকৰ আয়তনৰ অনুপাত যদি 8:27 হয় তেতিয়া সিহঁতৰ আৰৰ কিমান হ'ব, ব্যাসাৰ্ধৰ অনুপাত কিমান হ'ব 2:3। তাৰপিছত 13 এইটো আমাৰ পৰিসংখ্যাৰ পৰা দিছে অপশ্যন বি। 14 ৰিভিজনৰ পৰা অপশ্যন বি শুদ্ধ অপশ্যন। 15 এইটো সম্ভাৱিতাৰ পৰা দিছে অপশ্যন চি। তলৰ কোনটো ঘটনাৰ সম্ভাৱিতা হ'ব নোৱাৰে 1 পইণ্ট, কাৰণ 1তকৈ ডাঙৰ হ'ব নোৱাৰিব। তাৰপিছত কুৱেশ্যন নম্বৰ 17টো চোৱা। 17 হৈছে অপশ্যন বি। তাৰপিছত কুৱেশ্যন নম্বৰ 18ৰ হৈছে অপশ্যন ডি। যদি আমাৰ PXৰ ঘাত যদি 3 হয় তেতিয়া এইটোতো PXৰ অতি বেছি 3টা শূন্য থাকিব। তাৰপিছত 19ৰ হৈছে অপশ্যন চি, 1 আৰু 2 দুয়োটাই শুদ্ধ। তাৰপিছত 20ৰ হৈছে অপশ্যন এ। তাৰপিছত 21 নম্বৰটো এইটো মিলাব লাগিব, ইয়াৰ অপশ্যন সেইফালেও আছে। তো মই পিছৰ ভিডিঅ'ত এই আটাইবোৰ মই ধুনীয়াকৈ কৰাই দিম। তো বৰ্তমান ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ। 22ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি। 23ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি। তাৰপিছত 24ৰ হ'ব অপশ্যন এ। তাৰপিছত 25ৰ হ'ব অপশ্যন বি। তাৰপিছত 26ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি। তাৰপিছত 27 যিটো প্ৰশ্ন ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ 1। 28 এইটো কিতাপতে আছিল আমাৰ, অলপ খালি হেৰি কৰি দিছে, অলপ কিবা এটা চেঞ্জ কৰিছে। তো ইয়াৰ আনচাৰ হ'ব এইটো অপশ্যন ডি 8। তাৰপিছত এইটো 29 নম্বৰ প্ৰশ্নটোৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি। 30 নম্বৰ প্ৰশ্নটোৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন চি। তাৰপিছত 31 নম্বৰ প্ৰশ্ন এইটোৰ কিতাপতে আছিল, 13.1ৰ অংকটো অলপ সলাই দিছে, অপশ্যন হ'ব অপশ্যন চি। তাৰপিছত এইটো 32 পৰিসংখ্যাৰ পৰা দিছে, ইয়াৰ অপশ্যন হ'ব অপশ্যন চি 0.5। সম্ভাৱিতাৰ পৰা দিছে 33টো, ইয়াৰ হ'ব অপশ্যন এ 1/3। 34টো এইটো সম্ভাৱিতাৰ পৰা দিছে, এইটো তাচপাতৰ এটা অংক আছিল, এইটো হ'ব অপশ্যন বি। তাৰপিছত 35 এইটো আমাৰ ৰিভিজনৰ পৰা দিছে R2, ইয়াৰ অপশ্যন হ'ব অপশ্যন এ। 36 এইটো ৰিভিজনৰ অংকই হয়, তো এইটো অলপ বনাই দিছে, ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি। মই পিছৰ ভিডিঅ'ত এইকেইটা আটাইকেইটা মই কৰাই দিম। এই হিচাপত যাব আৰু অংকবিলাক, মই এনেকৈ আটাইকেইটাৰ মই সলিউশ্যন দিম। 37ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি। তাৰপিছত 38ৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি। 39ৰ শুদ্ধ অপশ্যনটো হৈছে এইটো প্ৰশ্ন, এইটো হৈছে তাৰ শুদ্ধ অপশ্যন বি। 40 এইটো বহুপদৰ এটা শূন্য 3 মানে কি এক্সৰ জেগাত আমি -3 ধৰিব লাগিব, ধৰি কেৰ মানটো উলিয়াব লাগিব, অপশ্যন এ 4/3। তাৰপিছত 41ৰ হ'ব অপশ্যন চি। তাৰপিছত 42 এইটো প্ৰশ্ন, ইয়াৰ হ'ব অপশ্যন ডি। তাৰপিছত 43, 44, 45ৰ কাৰণে এইকেইটা অপশ্যন ওপৰত দি দিছে। তো 43 যিটো প্ৰশ্ন আছিল ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি, ওপৰত দিয়া আছে চাই ল'বা। তাৰপিছত 44 যিটো প্ৰশ্ন আছিল ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ। আৰু 45ৰ ইয়াত আমাৰ দুইটাই সত্য হয়, গতিকে এইটো আমাৰ হ'ব অপশ্যন এ, এইটো প্ৰশ্ন আছিল।
তো এইকেইটাই আছিল মই ইয়াৰ পিছৰ ভিডিঅ'ত মই গোটেইকেইটা কৰাই দিম ভালকৈ আৰু লং কুৱেশ্যনকেইটা এইকেইটা ইমানো টান নাছিল নগাঁও ডিষ্ট্ৰিক্টৰখন এইকেইটা আছিলে লং কুৱেশ্যনকেইটা এইকেইটা হৈছে ইয়াৰ লং কুৱেশ্যন এইটো আমাৰ মধ্যমা দিছে অলপ বনাই দিছে কিন্তু এইটো মধ্যমা আছিল 14 লেচনৰ অলপ বনাই দিছে আৰু এইটো আমাৰ 11 লেচনৰ অংকন কুৱেশ্যন নম্বৰ 6 টু এইটো